নমস্কাৰ, আজিৰ ভিডিঅ'ৰ প্ৰথম প্ৰশ্নটো হৈছে শৰীৰৰ কোনটো অংগই দেহৰ ধমনীত তেজৰ সঞ্চালনত পাম্পৰ কাম কৰে? শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ। অপশ্যন এত দি আছে হৃদযন্ত্ৰ। শৰীৰৰ হৃদযন্ত্ৰই দেহৰ ধমনীত তেজৰ সঞ্চালনত পাম্পৰ কাম কৰে। অপশ্যন এটোৱেই হৈছে ইয়াৰ শুদ্ধ উত্তৰ। পিছৰ কুৱেশ্যনটো হৈছে ভাৰতত সেউজ বিপ্লৱৰ ফলত কোনবিধ শস্য লাভৱান হৈছিল? তলৰ অপশ্যনসমূহৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে বি। অপশ্যন বিত দি আছে ধান আৰু ঘেঁহু। ভাৰতত সেউজ বিপ্লৱৰ ফলত ধান আৰু ঘেঁহু এই দুবিধ শস্য বেছি লাভৱান হৈছিল। বিটোৱেই হৈছে ইয়াৰ শুদ্ধ উত্তৰ। পিছৰ কুৱেশ্যনটো হৈছে তলৰ কোনবিধ ধাতু আটাইতকৈ পাতল? তলৰ অপশ্যনসমূহৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি। অপশ্যন বিত দি আছে লিথিয়াম। লিথিয়াম হৈছে আটাইতকৈ পাতল ধাতু। অপশ্যন বিটোৱেই হৈছে শুদ্ধ উত্তৰ। পিছৰ প্ৰশ্নটো হৈছে তলৰ কোনবিধ গ্লাছ লেন্স তৈয়াৰ কৰিবলৈ ব্যৱহাৰ কৰা হয়? শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি। অপশ্যন ডিত দি আছে ফ্লিণ্ট গ্লাছ। লেন্স তৈয়াৰ কৰিবলৈ ফ্লিণ্ট গ্লাছ ব্যৱহাৰ কৰা হয়। ডিটোৱেই হৈছে শুদ্ধ উত্তৰ। পিছৰ প্ৰশ্নটো হৈছে MBBSৰ সম্পূৰ্ণ ৰূপটো কি? শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ। অপশ্যন এত দিয়া আছে বেচেলৰ অফ মেডিচিন এণ্ড বেচেলৰ অফ চাৰ্জাৰী। MBBSৰ সম্পূৰ্ণ ৰূপ হৈছে বেচেলৰ অফ মেডিচিন এণ্ড বেচেলৰ অফ চাৰ্জাৰী। অপশ্যন এটোৱেই হৈছে শুদ্ধ উত্তৰ। পিছৰ কুৱেশ্যনটো হৈছে চীনৰ কোনখন নগৰত প্ৰথমে কৰোণা অথবা COVID-19 ৰোগৰ প্ৰাদুৰ্ভাৱ হৈছিল? তলৰ অপশ্যনসমূহৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি। অপশ্যন ডিত দি আছে ওহান। চীনৰ ওহান নগৰত প্ৰথমে কৰোণা অথবা COVID-19 ৰোগৰ প্ৰাদুৰ্ভাৱ হৈছিল। অপশ্যন ডিটোৱে হৈছে শুদ্ধ উত্তৰ। পিছৰ কুৱেশ্যনটো হৈছে মানৱ দেহৰ কোনটো অংগ অদৰকাৰী বুলি গণ্য কৰা হয়? তলৰ অপশ্যনসমূহৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি। অপশ্যন ডিত দি আছে এপেণ্ডিক্স। মানৱ দেহৰ এপেণ্ডিক্স অংগক অদৰকাৰী বুলি গণ্য কৰা হয়। ডিটোৱে হৈছে শুদ্ধ উত্তৰ। পিছৰ প্ৰশ্নটো হৈছে মানুহৰ বৃক্ক দুটা তলৰ কোনটো তন্ত্ৰৰ অংশ? শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি। অপশ্যন চিত দি আছে ৰেচন। মানুহৰ বৃক্ক দুটা ৰেচন তন্ত্ৰৰ অংশ। চিটোৱে হৈছে ইয়াৰ শুদ্ধ উত্তৰ। পিছৰ কুৱেশ্যনটো হৈছে আকাশীলতা এবিধ কি উদ্ভিদ? তলৰ অপশ্যনসমূহৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি। অপশ্যন চিত দি আছে পৰপক্ষীয়। আকাশীলতা এবিধ পৰপক্ষীয় উদ্ভিদ। চিটোৱে হৈছে শুদ্ধ উত্তৰ। পিছৰ প্ৰশ্নটো হৈছে মানুহৰ দেহৰ কোনটো অংশত খাদ্যৰ সম্পূৰ্ণ পাচন হয়? তলৰ অপশ্যনসমূহৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ। অপশ্যন এত দি আছে ক্ষুদ্ৰান্তত। মানুহৰ দেহৰ ক্ষুদ্ৰান্তত খাদ্যৰ সম্পূৰ্ণ পাচন হয়। অপশ্যন এটোৱে হৈছে শুদ্ধ উত্তৰ। পিছৰ প্ৰশ্নটো হৈছে কলাজৰ সৃষ্টি কৰা জীৱবিধৰ নাম কি? তলৰ অপশ্যনসমূহৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ। অপশ্যন এত দি আছে লেইশ্মেনিয়া। কলাজৰ সৃষ্টি কৰা জীৱবিধৰ নাম হৈছে লেইশ্মেনিয়া। এইটোৱে হৈছে শুদ্ধ উত্তৰ। পিছৰ প্ৰশ্নটো হৈছে তলৰ কোনটো মাধ্যমত পোহৰে সৰ্বোচ্চ গতিত গতি কৰে? তলৰ অপশ্যনসমূহৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে ডি। অপশ্যন টিত দি আছে শূন্য। শূন্যত পোহৰে সৰ্বোচ্চ গতিত গতি কৰে। ডিটোৱেই হৈছে শুদ্ধ উত্তৰ। পিছৰ প্ৰশ্নটো হৈছে মানুহৰ শৰীৰৰ ভিতৰৰ আটাইতকৈ ডাঙৰ আভ্যন্তৰীণ অংগ কোনটো? তলৰ অপশ্যনসমূহৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে এ। অপশ্যন এত দি আছে যকৃত। মানুহৰ শৰীৰৰ ভিতৰৰ আটাইতকৈ ডাঙৰ আভ্যন্তৰীণ অংগটো হৈছে যকৃত। এইটোৱে হৈছে ইয়াৰ শুদ্ধ উত্তৰ। পিছৰ কুৱেশ্যনটো হৈছে নিম্নলিখিত কোনটো আটাইতকৈ সক্ৰিয় ধাতু? অপশ্যন এ ছডিয়াম, বি পটাছিয়াম, চি এলুমিনিয়াম, ডি মেগনেছিয়াম। এই চাৰিটা অপশ্যনৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে এ। অপশ্যন এত দি আছে ছডিয়াম। ছডিয়ামেই হৈছে আটাইতকৈ সক্ৰিয় ধাতু। এইটোৱে হৈছে শুদ্ধ উত্তৰ। পিছৰ প্ৰশ্নটো হৈছে ৰক্তহীনতা নামৰ অভাৱজনিত ৰোগবিধ কিহৰ অভাৱত হয়? তলৰ অপশ্যনসমূহৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে বি। অপশ্যন বিত দি আছে হিমগ্ল'বিন। ৰক্তহীনতা নামৰ অভাৱজনিত ৰোগবিধ হিমগ্ল'বিনৰ অভাৱত হয়। বিটোৱে হৈছে শুদ্ধ উত্তৰ। পিছৰ প্ৰশ্নটো হৈছে মানুহৰ উৎপত্তি
ক'ত হৈছিল? তলৰ অপশ্যনসমূহৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে বি। অপশ্যন বি দি আছে আফ্ৰিকাত, মানুহৰ উৎপত্তি হৈছিল আফ্ৰিকাত। বিটোৱে হৈছে শুদ্ধ উত্তৰ। পিছৰ প্ৰশ্নটো হৈছে, হজম নোহোৱা খাদ্যৰ পৰা নিৰ্গত পানীভাগ প্ৰধানকৈ শোষিত হোৱা অংগটোৰ নাম কি? তলৰ অপশ্যনসমূহৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে এ। অপশ্যন এ দি আছে বৃহদান্ত। বৃহদান্তত হজম নোহোৱা খাদ্যৰ পৰা নিৰ্গত পানীভাগ প্ৰধানকৈ শোষিত হয়। এইটোৱে হৈছে শুদ্ধ উত্তৰ। পিছৰ প্ৰশ্নটো হৈছে, উদ্ভিদৰ দেহত জাইলেমৰ কাম কি? জাইলেমে উদ্ভিদৰ দেহত কি কাম কৰে? তলৰ অপশ্যনসমূহৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে বি। অপশ্যন বি দি আছে পানীৰ পৰিবহণ। উদ্ভিদৰ দেহত জাইলেমৰ কাম হৈছে পানীৰ পৰিবহণ। অপশ্যন বিটোৱে হৈছে শুদ্ধ উত্তৰ। পিছৰ প্ৰশ্নটো হৈছে, শালুক সংশ্লেষণৰ বাবে প্ৰয়োজনীয় কাৰ্বন ডাই অক্সাইড উদ্ভিদে ক'ৰ পৰা আহৰণ কৰে? তলৰ অপশ্যনসমূহৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে এ। অপশ্যন এ দি আছে বায়ুমণ্ডলৰ পৰা। শালুক সংশ্লেষণৰ বাবে প্ৰয়োজনীয় কাৰ্বন ডাই অক্সাইড উদ্ভিদে বায়ুমণ্ডলৰ পৰা আহৰণ কৰে। অপশ্যন এটোৱে হৈছে শুদ্ধ উত্তৰ। আজিৰ ভিডিঅ'ৰ শেষৰ কুৱেশ্যনটো হৈছে, মানৱ দেহৰ কোনটো অংগ জন্মৰ পৰা নাবাঢ়ে? অপশ্যন এ বৃক্ক, বি চকু, চি লিভাৰ, ডি পাকস্থলী। এই প্ৰশ্নটো মই আপোনালোকৰ মাজলৈ আগবঢ়াইছোঁ। আপোনালোকে প্লিজ এই প্ৰশ্নটোৰ উত্তৰ মোক তলৰ কমেণ্ট ছেকশ্যনত কমেণ্ট কৰি জনাব। যদিহে ভিডিঅ'টো চাই ভাল পাইছে অথবা এনেধৰণৰ কুৱেশ্যনছৰ পৰা আপোনালোক উপকৃত হ'ম বুলি ভাবিছে, তেনেহ'লে প্লিজ ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব। আৰু যদি এতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, তেনেহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব, যাতে আমি দিয়া প্ৰতিটো ভিডিঅ'ই আপোনালোকে নিয়মিতভাৱে পাই থাকিব পাৰে। মই পুনৰবাৰ আপোনালোকলৈ লৈ আনিম অন্য এটা নতুন ভিডিঅ'। আজিৰ ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোকলৈ বহুত বহুত ধন্যবাদ।